আসামলজি চ্যানেলটিলে আপনার সকলকে স্বাগতম জানাইছো। আজি ভিডিওটোত ভারতের মুন মিশনের বিষয়ে উল্লেখ করা হল। যা 14 জুলাইত ভারতে চন্দ্রযান 3 লঞ্চ করে, এইবার লগাই ভারতের মুঠ 3টা মুন মিশন হল। এই মিশন কেটা হল চন্দ্রযান 1, চন্দ্রযান 2 আর চন্দ্রযান 3। গোটেকটা আনমেন মিশন, অর্থাৎ কোনোটো মিশনেই মহাকাশচারী বা মানুষ কড়িয়ে নিয়া মিশন নহয়। প্রথম মিশন আছিল চন্দ্রযান 1। চন্দ্রযান 1 লঞ্চ করা হয়েছিল 22 অক্টোবর 2008 চনত অন্ধ্রপ্রদেশৰ শ্রীহরিকোটাত অবস্থিত সতীশ ধবন স্পেস সেন্টারৰ পৰা। এই মিশন এক প্রকার লুনার অর্বিটার মিশন আছিল, অর্থাৎ চন্দ্রযান 1ৰ মুখ্য উদ্দেশ্য আছিল চন্দ্রক প্রদক্ষিণ কৰি তথ্য আহরণ করা আর এই তথ্য পৃথিবীলৈ পঠিওৱা। সেয়ে চন্দ্রযান 1ৰ লগত কোনো লেন্ডাৰ বা ৰভাৰ পঠিয়া হোৱা নাছিল, যদিও এখন মুন ইম্পেক্ট প্রোবড, যাক MIP বুলি কোৱা হয়, অর্থাৎ এখন সৰু যান পঠিওৱা হৈছিল। ভারতীয় মহাকাশ বিজ্ঞানীসকলের এই যানখন পঠিওৱাৰ মুখ্য উদ্দেশ্য আছিল এই MIPখনক নিয়ন্ত্রিত গতিৰে চন্দ্রৰ সাউথ পোলত, অর্থাৎ দক্ষিণ মেরুত খুন্দা মৰোৱা। এই ক্ষেত্রত ভারতীয় মহাকাশ বিজ্ঞানীসকল সফলও হৈছিল। এই সফলতাত ভারত চন্দ্রপৃষ্ঠলৈ যান পঠিওৱা দেশ হিচাপে পঞ্চমখন দেশ হৈ পৰে, কিয়নো ইয়াৰ আগতে সোভিয়েট ইউনিয়ন, জাপান, USA আর ইউরোপিয়ান স্পেস এজেন্সিয়ে চন্দ্রপৃষ্ঠলৈ সফলতাৰে যান পঠিয়াইছিল। এই সৰু যানখনে চন্দ্রৰ দক্ষিণ মেরুত অৱস্থিত সেকলেটন নামৰ এটা বৃহৎ ক্রেটাৰ বা গাঁতৰ কাষত খুন্দা মাৰে, আৰু এই খুন্দামৰা ঠাইটুকুৰাক জৱাহৰ পইণ্ট বুলি নামকৰণ কৰা হয়। এই মিশনৰ যোগেদিয়ে ভাৰতীয় মহাকাশ বিজ্ঞানীয়ে চন্দ্ৰপৃষ্ঠত পানীৰ সম্বেদু লাভ কৰে। চন্দ্রযান 1ৰ চন্দ্ৰক প্ৰদক্ষিণ কৰাৰ কাৰ্যকাল আছিল 2 বছৰ, কিন্তু এই সময়সীমা পূৰ্ণ হ'ল। এবছৰ হ'ব হওঁতে ভাৰতীয় মহাকাশ গৱেষণা কেন্দ্ৰৰ লগত চন্দ্রযান 1ৰ সংযোগ বিচ্ছিন্ন হয়। যিটো ৰকেটৰ যোগেদি চন্দ্রযান 1 লঞ্চ কৰা হৈছিল, সেই ৰকেটটো আছিল PSLV-XL। ইয়াৰ ফুল ফৰ্মটো হ'ল পোলাৰ ছেটেলাইট লঞ্চ ভেহিকল। ইছৰোৰ অধীনত পৰিচালিত হোৱা এই মিশনত মুঠ খৰচ হৈছিল 386 কোটি টকা। দ্বিতীয়টো অভিযান আছিল চন্দ্রযান 2। চন্দ্রযান 2 লঞ্চ কৰা হৈছিল 22 জুলাই 2019 চনত সতীশ ধাৱন স্পেস চেণ্টাৰৰ পৰাই লঞ্চ কৰা হৈছিল। চন্দ্রযান 2ক উৎক্ষেপণ কৰা ৰকেটটো আছিল LVM-3। ইয়াৰ ফুল ফৰ্মটো হ'ল লঞ্চ ভেহিকল Mark-3। এই অভিযানত এইবাৰ চন্দ্রযান 2ৰ অৰ্বিটাৰ লগতে বিক্ৰম নামৰ লেণ্ডাৰ আৰু প্ৰজ্ঞান নামৰ এখন ৰভাৰো পঠিওৱা হৈছিল। কিন্তু 2019ৰ 6 ছেপ্টেম্বৰত বিক্ৰম লেণ্ডাৰ চন্দ্ৰপৃষ্ঠত দুৰ্ঘটনাত পতিত হয়, অৰ্থাৎ ক্ৰেছ লেণ্ডিং হয়, যাৰ ফলত বিক্ৰম লেণ্ডাৰখনৰ লগতে প্ৰজ্ঞান ৰভাৰখনৰো সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হয়। অৱশ্যে চন্দ্রযান 2 অৰ্বিটাৰ এতিয়াও চন্দ্ৰক সফলতাৰে প্ৰদক্ষিণ কৰি আছে আৰু বিভিন্ন তথ্য পাতি পৃথিৱীলৈ পঠিয়াই আছে। এই অৰ্বিটাৰৰ কাৰ্যকাল হৈছে 7 বছৰ। এই মিশনত মুঠ খৰচ হৈছিলে 978 কোটি টকা। তৃতীয়টো মিশন আছিল চন্দ্রযান 3। চন্দ্রযান 3 লঞ্চ কৰা হৈছিলে 14 জুলাই 2023 চনত সতীশ ধাৱন স্পেস চেণ্টাৰৰ পৰাই লঞ্চ কৰা হৈছিলে। চন্দ্রযান 3 লঞ্চ কৰা ৰকেটটো আছিল LVM-3, অৰ্থাৎ লঞ্চ ভেহিকল Mark-3। যিহেতু চন্দ্রযান 2 অৰ্বিটাৰৰ লগত পঠিওৱা বিক্ৰম লেণ্ডাৰ আৰু প্ৰজ্ঞান ৰভাৰক সফলতাৰে চন্দ্ৰপৃষ্ঠত ছফ্ট লেণ্ডিং কৰাব পৰা নগ'ল, গতিকে চন্দ্রযান 3 লগত এইবাৰো বিক্ৰম নামৰ এখন লেণ্ডাৰ আৰু প্ৰজ্ঞান নামৰ এখন ৰভাৰ পুনৰ পঠিওৱা হৈছে। অৱশ্যে এইবাৰ অৰ্বিটাৰ পঠিওৱা হোৱা নাই, যিহেতু চন্দ্রযান 2 অৰ্বিটাৰ এতিয়াও কাম কৰি আছে। অহা 23ৰ পৰা 24 আগষ্টৰ ভিতৰত চন্দ্রযান 3 চন্দ্রপৃষ্ঠ পাবগৈ বুলি ভাৰতীয় মহাকাশ বিজ্ঞানীসকলে আশা কৰিছে। বিক্ৰম লেণ্ডাৰখনক প্ৰথমতে চন্দ্রপৃষ্ঠত ছফ্ট লেণ্ডিং কৰোৱা হ'ব, তাৰপিছত এই লেণ্ডাৰখনে কঢ়াই নিয়া প্ৰজ্ঞান ৰভাৰক ৰিলিজ কৰা হ'ব। প্ৰজ্ঞান ৰভাৰ চকাযুক্ত, গতিকে ই চন্দ্রপৃষ্ঠত চলাচল কৰিব পাৰিব। এই ৰভাৰত কেমেৰাৰ লগতে চন্দ্রপৃষ্ঠত গৱেষণা চলাবৰ বাবে বিভিন্ন সঁজুলি সংযুক্ত কৰা আছে। এই মিশনত মুঠ ব্যয় হৈছে 615 কোটি টকা। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিওটো ভাল লাগিলে লাইক কৰিবলৈ, লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।